ইউক্রেনৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰি ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুতিন বিশ্বজুৰি যিদৰে সমালোচনাৰ সন্মুখীন হৈছে ঠিক তেনেদৰে নিজৰ দেশতো সমালোচনাৰ পৰা মুক্ত হ'ব পৰা নাই। ইউক্রেন আক্রমণ কৰি পুতিনে ৰাছিয়াৰ সাধাৰণ জনতাৰ পৰা বাহ বাহ পাব লাগিছিল যদিও পৰিস্থিতি বিপৰীতমুখী হোৱাহে পৰিলক্ষিত হৈছে। ইয়াৰ বিপৰীতে ৰাছিয়াৰ গৰিষ্ঠ সংখ্যক সাধাৰণ জনতাই ইউক্রেন আক্রমণক সহজভাৱে গ্ৰহণ কৰিব পৰা নাই। ৰাছিয়াৰ এনে আক্রমণে সেয়া পুতিনৰ শাসনক গুৰুতৰভাৱে অস্থিৰ কৰি তুলিব পাৰে বুলি বহুতে আশংকা প্ৰকাশ কৰিছে। কোভিডৰ মহাসংহাৰে বিশ্বৰ উন্নত তথা উন্নয়নশীল দেশৰ লগতে ৰাছিয়াকো অতি বেয়াকৈ ক্ষতিগ্ৰস্ত কৰিছে। কোভিডত আক্ৰান্ত হৈ ৰাছিয়াত লাখ লাখ লোকৰ মৃত্যু ঘটিছে। ভাঙি পৰিছে দেশখনৰ অৰ্থনীতি। শিক্ষা, যাতায়াত, বাণিজ্য আদি সকলো ক্ষেত্ৰতে কেৱল কোভিডৰ বাবেই দেশখনে মুখামুখি হ'বলগীয়া হৈছে স্থবিৰতাৰ। এনে পৰিস্থিতিত দেশৰ স্থবিৰ হৈ পৰা খণ্ডসমূহক পুনৰ্জীৱিত কৰাৰ সলনি যুদ্ধৰ দৰে এক ব্যয়বহুল তথা ধ্বংসাত্মক কাৰ্যত মনোনিৱেশ কৰাৰ ফলত ৰাষ্ট্ৰপতি পুতিন সমালোচনাৰ পাত্ৰ হৈ পৰিছে। লক্ষণীয় কথাটো হ'ল পুতিনৰ ইউক্রেন আক্ৰমণৰ আঁৰত থকা ৰাজনৈতিক পৰিকল্পনা এতিয়াও অস্পষ্ট হৈয়েই আছে। এয়া আক্ৰোশ নে আগ্ৰাসনবাদী মনোভাৱৰ বহিঃপ্ৰকাশ, সেয়াও বহুতৰ বাবে অনুমেয় হৈ উঠা নাই। এনে পৰিস্থিতিত ইউক্রেন আক্ৰমণক লৈ ৰাছিয়াৰ বিৰোধী নেতাসকলে পুতিনক কঠোৰ সমালোচনা কৰা পৰিলক্ষিত হৈছে। পুতিনৰ চিৰবৈৰী বিৰোধী দলৰ নেতা আলেক্সি নাভালিনক 2021 চনৰ জানুৱাৰী মাহৰ পৰাই কাৰাৰুদ্ধ কৰি ৰখাৰ পিছত পুতিনে হয়তো ভাবিছিল দেশখনত তেওঁৰ বিৰোধিতা কৰা লোক হয়তো নাইকিয়া হৈ পৰিব। কিন্তু ইউক্রেন আক্ৰমণৰ পিছতে পুতিনৰ সেই ধাৰণা ভুল প্ৰমাণিত হৈছে। কাৰাৰুদ্ধ বিৰোধী নেতা আলেক্সি নাভালিনিয়ে কালি আদালতত বিশেষ শুনানিত উপস্থিত থকাৰ সময়তে পুনৰ পুতিনৰ বিৰুদ্ধে সমালোচনাৰ তীক্ষ্ণ খেল নিক্ষেপ কৰে। নাভালিনিয়ে আদালতৰ মজিয়াৰ পৰাই কয় ৰাছিয়াৰ নাগৰিকৰ ওপৰত চলি থকা শোষণ আৰু ডকাইতিৰ ঘটনাবোৰক ঢাকি ৰাখিবলৈহে পুতিনে ইউক্রেনৰ বিৰুদ্ধে যুদ্ধ আৰম্ভ কৰিছে। দেশখনৰ আভ্যন্তৰীণ সমস্যাৰ পৰা ইয়াৰ অৰ্থনীতিৰ অৱনতিৰ পৰা জনতাৰ মনোযোগ আঁতৰাই নিবলৈ পুতিনে যুদ্ধৰ পৰিৱেশ ৰচনা কৰিছে। তাৎপৰ্যপূৰ্ণ কথাটো এয়াই যে পশ্চিমীয়া দেশসমূহে ৰাছিয়াৰ বিৰুদ্ধে অৰ্থনৈতিক নিষেধাজ্ঞা জাৰি কৰাৰ বহুদিন আগৰ পৰাই ৰাছিয়াৰ ষ্টক এক্সচেঞ্জবোৰ বিধ্বস্ত হৈ পৰিছিল। কোভিডে পেলোৱা বিৰূপ প্ৰভাৱকে ধৰি বিভিন্ন কাৰকৰ বাবে ৰুবুলৰ পতনে সৰ্বকালৰ অভিলেখ ভংগ কৰিছিল। আমেৰিকাকে ধৰি বিভিন্ন দেশে আৰোপ কৰা প্ৰতিবন্ধকতাৰে বাবে ৰাছিয়াৰ ষ্টক এক্সচেঞ্জ প্ৰায় 200 বিলিয়ন মাৰ্কিন ডলাৰৰ ক্ষতিৰ সন্মুখীন হ'বলগীয়া হৈছে। 2021 চনৰ জানুৱাৰীত আলেক্সি নাভালিনিক গ্ৰেপ্তাৰ হোৱাৰ পিছত আৰক্ষীয়ে ৰাছিয়াৰ সংগঠিত বিৰোধীক চূৰ্ণ বিচূৰ্ণ কৰি পেলাইছে। নাভালিনৰ সংগঠনটোক উগ্ৰপন্থী সংগঠন বুলি অভিহিত কৰা হৈছে। আলেক্সি নাভালিনিৰ প্ৰায় 15,000 সমৰ্থকক গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰা হৈছে। পুতিনৰ বিৰোধিতা কৰা বহু স্বতন্ত্ৰ সংবাদ মাধ্যমক হয় বন্ধ কৰি দিয়া হৈছে বা বিদেশী এজেণ্ট বুলি চিহ্নিত কৰি তেওঁলোকৰ মুখ বন্ধ কৰাৰ চেষ্টা চলোৱা হৈছে। ফলত বহু সময়ত পুতিনৰ বিৰুদ্ধে প্ৰতিৰোধ স্তিমিত হৈ পৰিছিল যদিও এতিয়া পুনৰ ইউক্ৰেনৰ যুদ্ধক লৈ বিৰোধী শক্তিয়ে চল চাই কঠীয়া পৰাৰ বাবে উদ্যত হৈছে। ৰাছিয়াৰ মানৱাধিকাৰ কৰ্মী আৰু বৌদ্ধিক মহলে শেহতীয়া ঘটনাৱলীক হতবাক আৰু নিৰুৎসাহিত হৈছে। কিন্তু পুতিনৰ আগ্ৰাসী নীতিৰ বাবে বিৰোধীয়ে যুদ্ধৰ বিৰুদ্ধে গণপ্ৰতিৰোধ এতিয়াও গঢ়ি তুলিব পৰা নাই। যোৱা বছৰ শান্তিৰ নোবেল বঁটা বিজয়ী ৰাছিয়াৰ বিশিষ্ট সাংবাদিক তথা জনপ্ৰিয় কাকত নোভায়া গাজেটাৰ সম্পাদক ডিমিত্ৰী মুৰাটভে ইউক্ৰেনৰ বিৰুদ্ধে ৰাছিয়াৰ যুদ্ধ আৰম্ভ কৰাৰ প্ৰসংগত কয়, ৰাষ্ট্ৰপতি পুতিনে ইউক্ৰেনৰ বিৰুদ্ধে যুদ্ধ আৰম্ভ কৰিবলৈ নিৰ্দেশ দিছে। পৰিতাপৰ কথাটো হ'ল ৰাছিয়াত এই যুদ্ধ বন্ধ কৰিব পৰাকৈ কোনো নাই, সেইবাবেই মই দুখ আৰু লাজ অনুভৱ কৰিছোঁ। ৰাছিয়াৰ এটা স্বতন্ত্ৰ সংস্থা লেবাডা চেণ্টাৰৰ মতে ৰাছিয়াৰ 40% সাধাৰণ জনতাই ইউক্ৰেনৰ ডনটস্ক আৰু লুহানস্ক অঞ্চলত পুতিন প্ৰশাসনে শক্তি প্ৰয়োগ কৰাক সমৰ্থন কৰা নাই। ডনটেস্ক আৰু লুহানস্ক অঞ্চল ইউক্ৰেনৰ অধীনস্থ অঞ্চল হিচাপে বিশ্বই বহু বছৰ আগতে স্বীকৃতি দিয়াৰ পিছতো ৰাছিয়াই সেই অঞ্চলসমূহ দখল কৰিবলৈ যুদ্ধৰ দৰে ভয়ংকৰ পন্থা গ্ৰহণ কৰাত স্বাভাৱিকতে ক্ষুণ্ণ হৈ পৰিছে দেশখনৰ গৰিষ্ঠ সংখ্যক সাধাৰণ জনতা। এই যুদ্ধই ৰাছিয়াত অস্থিৰতা বৃদ্ধি কৰাৰ লগতে যন্ত্ৰণা তথা মৃত্যুক আহ্বান জনাব বুলি ৰাছিয়াৰ সচেতন জনতাই এতিয়া অনুভৱ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।